হেল্ল' অঁ কোন জেগাত অঁ ঠিকে আছে, হেৰি কৰিব, আপোনালোকে ফেনাইল চেনাইল ইউজ নকৰিব বা বিষাক্ত বস্তু নামাৰিব আৰু হুলস্থুল কৰিব নিদিব, মই গৈ আছো। মিছ পাইথন বুলি কয়, আমাৰ বন বিভাগৰ লোক আহিছে সোণাৰী কেম্পত আৰু এওঁলোকে সাপটো ধৰিছিলে, বাগানৰ মাজত আছিলে, মোক খবৰ দিছিলে মোৰ বন্ধু দীপাংকৰে। হয়, এইটো মই জোখামতে 13 ফুটৰ ওপৰত ওলাইছে আৰু এই যিটো সাপ ই মোকো গিলি দিব, ইমান ডাঙৰ সাপ। আৰু এইটো ব্ৰামিছ পাইথন আৰু এইটো মোটা প্ৰায় আপোনাৰ 1.5 ফুটৰ ওপৰত আছে। আৰু এইটো বন বিভাগৰ লগত এতিয়া মই সহযোগত ৰেস্কিউ কৰি শিলঘাট কামাখ্যা বন সংগীতক এলেকাত মই ৰিলিজ কৰি দিব চেষ্টা কৰিম। এৰি দিয়ক, নাই নহয়, এবাৰ ধৰিলে একদম পাক খাই যাব, পাক খালে নোৱাৰিব। এই দে তই দে তই দে সেইটো দেই আৰু ঐচি শুনি যাবি, জুম কৰি জুম কৰি দে। বাবু জপিয়াব তোলে খালে, ইয়াত জুচ খালে হয়, যিমান ডাঙৰ বস্তু খালে সিমানটো চাইজ কৰিব, সেইটো ইয়াৰ পৰা এইটো সমান হৈ থাকিলে খাই দিয়ে। মোক